যিকটা কথা কৈছে সেই কথাটোৰ ইয়াত অবাস্তৱতা নাই। এতিয়া প্ৰথম কথা হ'ল, লগতে তেখেতসকলে এইটো কথাও ক'ব লাগিছিল যে ডিব্ৰুগড়ত পানী বৰষুণ কিমান হ'ল। যোৱাকালি দিনটোৰ ভিতৰত এতিয়ালৈকে প্ৰায় 149 মিলিমিটাৰ বৰষুণ হৈছে। সমগ্ৰ অসমতে বৰষুণ য়েল্ল' এলাৰ্ট দিছে। আৰু ইয়াত যিখিনি পানী আজি আহিছে, পৰহিদিনা আমাৰ পানী হৈছিলে, ওলাই গৈছিলে পানী, যোৱাকালি আমাৰ তেনেকুৱা নাছিলে, কিন্তু কণ্টিনিউৱাছ যেতিয়া ৰেইনিং হৈছে, কণ্টিনিউৱাছ ৰেইনিং হোৱাৰ কাৰণে এইটো ব্যৱস্থা কৰা হৈছে আৰু আমি যিমানখিনি পৰা হৈছে। এতিয়া আপুনি চব ৰাতিপুৱা মই 5টা বজাৰ পৰা গৈ মাইজানত মাইজান নতুন গাঁৱৰ পাম্প চলাইছোঁ, যিটো ডাঙৰ মেজৰ পাম্প তাত চলাইছোঁ, মিউনিচিপেলিটি পাম্প চলাইছোঁ, তাৰপিছতে ফুলবাগানৰ পাম্প চলাইছোঁ। এনেকৈ কৰি যিমানখিনি পাম্প চলাব লাগে পাম্প চলোৱাৰ ব্যৱস্থা মই কৰিছোঁ। মই পানী খোজকাঢ়ি খোজকাঢ়ি টিভিত ওলোৱাৰ ব্যৱস্থা কৰা নাই এইবাৰ। হাঁ, আৰু 20 বছৰে মই কি কৰি আছোঁ এইটো ৰাইজে মোক দেখি আছে, ড্ৰেইন চেনখিনি প্ৰত্যেকখিনি কৰা আছে। এতিয়া এনেকুৱা এটা ছিষ্টেম হৈছে যে ইমান বেছি বৰষুণ হৈছে, ডাটাটো ল'লে হ'ল, আজিকালি গুগলত মাৰি দিলে কিমান বৰষুণ হৈছে ওলাই যায়। আজি মই কৈছোঁ বুলি ক'ব নাই, কিন্তু আমি এইটো আপ্ৰাণ চেষ্টা কৰিছোঁ। তাৰ উপৰিও আটাইতকৈ ডাঙৰ কথা চাওক, যোৱাকালি আমি কিছুমান ড্ৰেইনৰ পৰা যিমানবিলাক আমাৰ পলিথিনৰ হেৰি উলিয়ালোঁ, আৱৰ্জনা পলিথিন, আপোনালোকে টিভিত দেখি আছে, এতিয়া ওলাব। এতিয়া কালি আমাৰ এই চিং চাপৰিত আমাৰ যিখিনি পলিথিন উলিয়ালোঁ আৰু যিমানখিনি তাত জাবৰৰ দম উলিয়ালোঁ, 7 ট্ৰেক্টৰ ওলাইছে, 7 ট্ৰেক্টৰ। এতিয়া সেই কামখিনিতো বিধায়কজনে চাই থাকিব নোৱাৰে, সেইখিনিতো কোনোবা মানুহেই পেলাইছে, নহ'লে সেই তাত জাম কেনেকৈ লাগিলে। এই কাৰবাৰটোৰ কাৰণে যদি ৰাইজে সহযোগিতা নকৰে, অকলে মই নালাগে, হিটলাৰ হ'লেও ইয়াত নোৱাৰিব। এতিয়া যিমানবিলাক ব্লকেট আছে, এতিয়া আৰু এতিয়াও বহুত ব্লকেট আছে, আমি ছুপাৰ চাকাৰ আনিছোঁ 2খন ছুপাৰ চাকাৰ লগে চাফা কৰাইছোঁ, আৰু য'ত য'ত চাফাখিনি কৰা হৈছে সেই গোটেইখিনি আমাৰ প্ৰায় সেই এৰিয়াত আমাৰ পানী হোৱা নাই। এতিয়াও মই ৰাইজক আশ্বস্ত কৰিছোঁ যে আমি আৰু 4খন ছুপাৰ চাকাৰ সৰু সৰু গলিবিলাকত ডাঙৰখন সোমাব নোৱাৰে, সৰু সৰু 407 গাড়ীত মাউণ্টিং কৰা সৰু সৰু ছুপাৰ চাকাৰ আমি অনাৰ চিন্তা কৰিছোঁ। 3টা টেংক প্ৰত্যেকৰ লগত থাকিব আৰু এইটো সময়মতে আমি কৰিবলৈ কাৰণে ব্যৱস্থা আমি চিন্তা চৰ্চা কৰিছোঁ। মই খুব ট্ৰাই কৰি আছোঁ চব, মই ট্ৰাই নকৰা নহয়, কিন্তু নেচাৰে আমাক সহযোগিতা কৰা নাই। নেচাৰে যিটো ব্যৱস্থা কৰিছে, এতিয়াও আপুনি 65,000 লিটাৰ পানী তাত ডাইভাৰ্ট কৰাইছে, সেইখিনি পানী আহিলেতো ডিব্ৰুগড় সকলো অঞ্চল প্লাবিত হৈ গ'ল। আৱৰ্জনা পেলায় আৰু যিটো হিটলাৰ আহিলেও আপুনি কৈছে যে হিটলাৰ আহিলেও কিন্তু নাইকিয়া কৰিব নোৱাৰে, কিন্তু বহন ক্ষমতা নলাসমূহৰ বহন ক্ষমতা আপোনালোকে এতিয়া বহন ক্ষমতাটো চাওক, আমাৰ যিটো প্ৰথম যিটো ড্ৰেইন আছিলে, ড্ৰেইনটো লালুকা গাঁৱৰ পৰা যিটো 5.5, তাৰ পাছৰ ডোখৰ ড্ৰেইনটো মই বনালোঁ। কিমান ডাঙৰ ড্ৰেইন বনালোঁ আপোনালোকে দেখিছে, এতিয়াও আপোনালোকে যাব পাৰে, মোৰ লগত ওলাওক, মই আপোনালোকৰ তাৰ বহন ক্ষমতা আপোনালোকক দেখুৱাই দিম। টাউনৰ মাজৰ 5.5 যেতিয়া আমি কৰিবলৈ ল'লোঁ, চাইডে 10 ফুট মাটি আছিলে, চবেই মাটি অকুপাই কৰি এতিয়া ড্ৰেইনটোৰ ওপৰেদি গোটেইটো 4 মহলা 5 মহলা ঘৰ কৰিলে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল গোটেই থাৰ্মকল, এতিয়াও আপুনি যাওক মাছবজাৰৰ পিছফালৰ পৰা যিমান থাৰ্মকল ওলায়, চব থাৰ্মকল এতিয়া ড্ৰেইনৰ ওপৰত মানুহে পেলাই দিয়ে। থাৰ্মকল কালি ওলাইছে 141টামান থাৰ্মকলৰ টুকুৰা ওলাইছে। এই কথাবিলাকৰ লগত যদি মানুহৰ এটিটিউডটোৱে হয় যে বিধায়কজনক বদনাম কৰিবৰ কাৰণে আমি এইবোৰ পেলাই দিম, তেতিয়াহ'লে মোৰতো ক'বলগীয়া তাত একোৱেই নাই, মই একদম স্পষ্টকৈ কৈছোঁ, মই বৰ স্পষ্টবাদী মানুহ। সেই কামটোতো সহযোগিতা কৰিব লাগিব, থাৰ্মেলৰ টুকুৰা এটা, থাৰ্মকলৰ টুকুৰা এটা যেতিয়া পেলাই দিয়ে টুকুৰা এটা, সি গৈ পানী জমা কৰাইছে, কালি মানুহ নামি পেলাই এইবিলাক চাফা কৰিছে। এইবিলাক যেতিয়া হয় আৰু আপুনি ডাইৰেক্ট চাব, এতিয়াও 67টা লেট্ৰিন ডাইৰেক্ট আমাৰ ড্ৰেইনটোত মানুহে দি থৈছে, কিমান কাটিলোঁ কিমান বন্ধ কৰিলোঁ কিন্তু কোনো নুশুনে, বহুত জেগাত আছে, আপুনি চাওক স্পষ্টকৈ কৈছোঁ, মই কোনোবাই বেয়া পাব বুলি মই ভয় কৰি পেলাই কোৱা নাই, তেনেকুৱা অৱস্থাও আমাৰ হৈছে। সেইটো কোনে কৰিছে, এইটো জনতাই কৰিছে, মইতো কৰা নাই। সেইখিনিত যদি সহযোগিতা মোক কৰে, এতিয়া মোৰ ফালৰ পৰা কিন্তু এই কামখিনি হ'ব। আৰু মই এতিয়াও কৈছোঁ যে এইবাৰ আমি গোটেই ড্ৰেইনটো আমি মিউনিচিপেলিটি কৰ্পৰেশ্যনে ড্ৰেইনটোক মিউনিচিপেলিটি কৰ্পৰেশ্যনক হেণ্ড অভাৰ কৰাইছে, আৰু আমি ছুপাৰ চাকাৰ যিখিনি অনাৰ ব্যৱস্থা কৰিছোঁ, এই পানীটোৰ পাছতে আমি যদি ছুপাৰ চাকাৰখিনি আনিব পাৰোঁ, তেতিয়াহ'লে আমি প্ৰত্যেকটো
পাঁচটা ওয়ার্ডত এখন এখন সুপার সাকার দি সব ড্রেনবিলাক আমি চাফা করার ব্যবস্থা করি। উঠাই দিল, উঠাই দিয়ার পছত তাতে থৈ দিল, আকো গাড়ি চকাত লাগি গেল। এনেকা ধরনের বহুত মানে সাইন্টিফিক ব্যবস্থা নোহার কারণেও বহুত প্রবলেম হয়েছে। সেইখিন কারণে মানে নিজের গাতে মানে ভুল বলে কইছো যে আমি ট্রাই করে আসো আর ভালো হবল কারণে চেষ্টা করি। সব প্রথম কথা হল পার্মানেন্ট সলিউশন মানে যদি বস্তু আজি আপনার প্রত্যেক জায়গাতে আছে, গুহাটিত আছে, বহুত জায়গাত যে আমার পথারবিলাক যেবিলাক আছে, আপনি পদুম নগর যখন পথার আছে সেই পথারখন এসময় খালি আছিল, এটা তাদের মানুষে এই মেয়াদি পতা মাটি কাকোতো মানা করব নি, প্রত্যেকে নিজের জায়গার পটাত যেটা মানুষে ঘর বনায় ওখ করে দিছে, তাত থাকা পানিখিন উঠি এই রাস্তার উপরে আই গেছে, ড্রেনবিল ওভারলোড হয়েছে, ঘন বসতিপূর্ণ এলাকাবিল হয়েছে, আর রাস্তা পদূলি ডেভেলপমেন্টবিল কারণে বহুত জায়গার রাস্তাবিল ড্রেনবিল ব্লকেড হয়েছে, কাভারবিল। আর এটা ঘর বনাবর কারণে শিলগুটি পেলালে, পেলায় পেলায় ঘরটো বনোয়া হয়ে গেল শিলগুটি দিয়ে। এটা এটা চুকিডিং ওষুধ আমি কালি পরশি খান্দি বহুত জায়গা উলিয়াইছি, আর আমার কাম আছে, আমার গাতো আছে, আমিও করব লাগবে, আমারও অল্প কাম করাত অল্প রয়ে গেছে বা কিনা হয়েছে কথাটা, কিন্তু এইখিন আমি ভাবিছো যে দূর করব পারিম। কারণ এটা কথা আপনার মানে আকৌ কইছো, আশ্বস্ত করছো আপনার জড়িয়ে আছে, পানি আহিছে, বরষুণ যদি নিদিয়ে চারি ঘন্টা যদি রয়ে যায় পানিখিন উলাই গেছে, এই আপনাদের দেখবই চারি ঘন্টা যদি বরষুণটি রয়ে গেল এটা পানিখিন উলাই যায়। আর যদি আপনি যদি উলায় এটা মানে আপনার দেখাম লালুকা গাঁৱৰ পৰা পিছফালে সব জলপ্রপাত সদৃশ্য পানি।